নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে আমাৰ চেনেল অসমলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। Numaligarh Refinery লিমিটেডৰ ফালৰ পৰা আপোনালোকৰ পোষ্ট মুকলি পাইছে আৰু আপোনালোকৰ ইয়াতে পোষ্ট ভালে মানে আছে। যিসকল ইঞ্জিনিয়াৰিং বেকগ্ৰাউণ্ডৰ হয় তেওঁলোকে এই পোষ্টটোৰ বাবে এপ্লাই কৰিব পাৰিব। ইয়াৰ পোষ্ট আছে আপোনালোকৰ ইঞ্জিনিয়াৰ যিসকল আছে তেওঁলোকৰ চিভিল ইঞ্জিনিয়াৰৰ বাবে আপোনালোকৰ 4টা পোষ্ট আছে। মেকানিকেল ইঞ্জিনিয়াৰ যিসকল আছে তেওঁলোকৰ বাবে 12টা পোষ্ট আছে। ইনষ্ট্ৰুমেণ্টেল যিসকল আছে ইঞ্জিনিয়াৰ্ছ তেওঁলোকৰ বাবে 10টা পোষ্ট আছে। ট্ৰেইনি ইলেক্ট্ৰিকেল যিসকল আছে তেওঁলোকৰ বাবে 10টা পোষ্ট আছে। মেটেলাৰ্জিৰ আপোনালোকৰ পোষ্ট আছে 2টা। কেমিকেলৰ পোষ্ট আছে আপোনালোকৰ 53টা। কেমিকেল ইঞ্জিনিয়াৰ্ছ যিসকল আছে আৰু কম্পিউটাৰ ছায়েন্সৰ যিসকল আছে তেওঁলোকৰ বাবে পোষ্ট আছে 1টা আৰু এছিষ্টেণ্ট অফিচাৰ ট্ৰেইনি হিচাপে আপোনালোকৰ পোষ্ট আছে 6টা আৰু অল টোটেল পোষ্ট আছে আপোনালোকৰ 98টা। যিসকল এলিজিবল কেণ্ডিডেটছ যিসকলে কৰিছে ইঞ্জিনিয়াৰিং তেওঁলোকে এপ্লাই কৰিব পাৰিব এই পোষ্টটোৰ বাবে। আৰু ইয়াৰ এপ্লাই ডেট ষ্টাৰ্ট হৈছে আপোনালোকৰ 29 মানে 20 ছেপ্টেম্বৰৰ পৰা মানে পৰহিৰ পৰা আপোনালোকৰ ষ্টাৰ্টিং ডেট ষ্টাৰ্ট হ'ব আৰু আপোনালোকৰ লাষ্ট ডেট হৈছে অক্টোবৰ 10। ইয়াৰ বাবে আপোনালোকৰ বেচেলাৰ্ছ ডিগ্ৰী লাগিব। আপোনালোকে যোনটো ষ্ট্ৰীমৰ পৰা পাছ কৰিছিলে মানে যদি মেকানিকেলৰ পৰা কৰিছিলে মেকানিকেলৰ বেচেলাৰ্ছ ডিগ্ৰীখন লাগিব উইথ মিনিমাম 65% আৰু চিভিলৰ পৰা কৰিছে যদি আপোনালোকৰ চিভিলৰ পৰা ইঞ্জিনিয়াৰিঙৰ আপোনালোকৰ চাৰ্টিফিকেট বেচেলাৰ ডিগ্ৰীখন লাগিব উইথ 65%। ইনষ্ট্ৰুমেণ্টেশ্যনৰো আপোনালোকৰ ছেইম হয় আৰু আপোনালোকৰ বেচেলাৰ ডিগ্ৰীখন লাগিব উইথ 65%। ইলেক্ট্ৰিকেলৰো বেচেলাৰ ডিগ্ৰী লাগিব 65% উইথ 65%। মেটেলাৰ্জিৰো আপোনাৰ 65% লাগিব উইথ বেচেলাৰ ডিগ্ৰী। কেমিকেল ইঞ্জিনিয়াৰিং যদি কৰিছিলে তেতিয়াহ'লে তাৰো 65%ৰ সৈতে আপোনালোকৰ বেচেলাৰ ডিগ্ৰীখন লাগিব আৰু কম্পিউটাৰ ছায়েন্সৰো ছেইম হয় উইথ 65% বেচেলাৰ ডিগ্ৰী। আৰু এছিষ্টেণ্ট অফিচাৰ যিসকল কৰিব তেওঁলোকে যদি ফাৰ্ষ্ট ক্লাছ পষ্ট গ্ৰেজুৱেট পাছ কৰিছে তেতিয়াহ'লে আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰে। নেট গেট যোনে পাছ কৰিছিলে মানে একচুৱেলি। ইয়াৰ আপাৰ এজ লিমিট হৈছে আপোনালোকৰ 30 years 30 এজলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব। ইয়াতে যেনিবা আপোনালোকৰ এক্সপিৰিয়েঞ্চ হ'লেও চলে, ঠিক আছে। যিসকল ফ্ৰেছাৰ্ছ তেওঁলোকে এপ্লাই কৰিব পাৰিব এই পোষ্টটোৰ বাবে। ইয়াৰ পেক চেলাৰী হৈছে আপোনালোকৰ 50,000 পৰা 1,60,000লৈকে পাৰ মান্থ। আপোনালোকৰ চেলাৰী হৈছে 18.79 মানে চেলাৰী আপোনালোকৰ বহুতেই ভাল আছে। আপোনালোকে এপ্লাই কৰি ল'ব পাৰিব। আৰু ইয়াৰ আপোনালোকৰ এটা ট্ৰেইনিং পিৰিয়ড চলিব। সেই ট্ৰেইনিং পিৰিয়ডৰ পিছত আপোনালোকৰ প্লেচমেণ্ট হ'ব, ঠিক আছে। আৰু ইয়াৰ যোনটো ইণ্টাৰভিউ হ'ব সেইটো আপোনালোকৰ ছাবজেক্ট নলেজ আপোনালোকে যদি মেকানিকেলৰ পৰা কৰিছে তেতিয়াহ'লে মেকানিকেলৰ আপোনালোকৰ ছাবজেক্ট নলেজটো লাগিব। কেমিকেলৰ পৰা কৰিছে যদি কেমিকেল ছাবজেক্ট বেছড নলেজটো লাগিব। য'ৰ পৰা কৰিছে মানে যোনটো ষ্ট্ৰীমৰ পৰা কৰিছে সেইটো ষ্ট্ৰীমৰে আপোনালোকৰ ছাবজেক্ট নলেজখিনি 80% তাৰপৰা আহিব কুৱেশ্যন পেপাৰত। আৰু ইয়াত গোটেইখিনি কম্পিউটাৰ বেছড এক্সাম হ'ব আৰু ইয়াতে জেনেৰেল নলেজো আহিব, কাৰেণ্ট এফেয়াৰ্ছো আহিব, ৰিজনিং আৰু নিউমেৰিকেল এপ্টিটিউডছ সেইখিনিও আহিব। ইংলিছৰো আপোনালোকৰ কুৱেশ্যনছ আহিব আপোনালোকৰ এক্সামছত। আপোনালোকৰ যেনিবা ইয়াতে নিগেটিভ মাৰ্কিং নাই, সেইটো এটা ভাল হৈছে। আৰু যোনটো আপোনালোকৰ ছেকশ্যন এ যোনটো আছিলে তাতে আপোনালোকৰ 80% মাৰ্কছ আপোনালোকৰ ছাবজেক্ট নলেজৰ পৰা আহিব। বন্ধুসকল মই গোটেই নটিফিকেশ্যনটোৰ এটা অভাৰভিউ দি দিছোঁ। আপোনালোকে নটিফিকেশ্যনটো পঢ়ি ল'ব পাৰিব। এইটো নটিফিকেশ্যনটো মই ডেছক্ৰিপশ্যন বক্সত দি দিম, আপোনালোকে ডাউনলোড কৰি পেলাই চাই ল'ব পাৰিব। আৰু ইয়াৰ যদি এপ্লাই লিংকটো যেতিয়া আহিব এভেইলেবল হ'ব মই সেইটো আপোনালোকৰ ডেছক্ৰিপশ্যন বক্সত মই আপলোড কৰি দিম। আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, তাৰপৰা এপ্লাই কৰিব পাৰিব। থেংক ইউ। বন্ধুসকল ভিডিঅ'টো ভাল পাইছে যদি প্লিজ লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব।